Hello friends, welcome to Designing and Fabrication. আজি আমি ডিসকাস কৰিম এখন নতুন পেপাৰ ওয়াৰ্কশপ ক্যালকুলেশন এন্ড সায়েন্সৰ ONGC আগাৰতলা পৰা আহি যোৱা পেপাৰ আৰু সেইখন পেপাৰৰ পৰা আমি ইয়াত 25 কোৱেশ্চন ডিসকাস কৰিম আৰু ইয়াৰ পিছত আমি নেক্সট 25 কোৱেশ্চন ইঞ্জিনিয়াৰিং ড্ৰয়িঙৰ ওপৰত মানে ডিসকাস কৰিম সেম পেপাৰ সো ইয়াত আমি স্টাৰ্ট কৰিবলৈ লৈছো ONGC আগাৰতলাৰ পেপাৰ তো ইয়াত যেটো ফাৰ্স্ট কোৱেশ্চনস হেতু কৈছে যে মানে হিট বা টেম্পাৰেচাৰৰ যেটো কনভাৰ্জন ফাৰেনহাইট স্কেল আৰু সেলসিয়াস স্কেল ইয়াত দিয়া আছে যে 100 ডিগ্ৰী ফাৰেনহাইট এটো কনভাৰ্ট কৰিব লাগে সেলসিয়াস স্কেলত আৰু আমি জানো যে যেতিয়া সেলসিয়াস স্কেলত আমি কনভাৰ্ট কৰো তাৰ ফৰ্মুলাটো হৈছে c = f - 32 হোল ইনটু 5/9 এটো ফৰ্মুলা মেইন ফৰ্মুলা হৈছে এটো আৰু ইয়াৰ পৰা আমি মানে c ভ্যালুটো উলিয়াব লাগে তো ফাৰেনহাইটৰ ভ্যালুটো আছে দিয়া আছে 100 ডিগ্ৰী ফাৰেনহাইট 100 পুট কৰি দিলো 100 - 32 ইনটু 5/9 ইয়াৰ পৰা পাই গলো 37.77 ডিগ্ৰী সেলসিয়াস ইয়াৰ পিছৰ নেক্সট যেটো কোৱেশ্চন সেটো কৈছে এ মোটৰ ইজ ৰানস 100 মিটাৰ ইন 6 সেকেন্ড দেন হোৱাট ইজ ইটস স্পীড ইন কিলোমিটাৰ পাৰ আৱাৰ মানে স্পীড আৰু যেটো ভেলোসিটি তাৰ মানে যেটো ইউনিট এটো সেম হেটো হৈছে মিটাৰ পাৰ সেকেন্ড তো ইয়াত দিয়া আছে যে কিলোমিটাৰ পাৰ আৱাৰ তো আমি এটো কনভাৰ্ট কৰিব লাগিব ইয়াত 100 মিটাৰ দিয়া আছে আৰু 6 সেকেন্ড দিয়া আছে তো সেকেন্ডক আমি আৱাৰত কনভাৰ্ট কৰিব লাগিব কাৰণ আমাক এনসাৰটো কিলোমিটাৰ পাৰ আৱাৰত লাগে তো যদি সেকেন্ডটো আমি আৱাৰত কনভাৰ্ট কৰো 1 সেকেন্ড ইজ ইকুৱেল টু 1/3600 আৱাৰ আৰু তেনেকে 1 মিটাৰ ইজ ইকুৱেল টু 1/1000 কিলোমিটাৰ কাৰণ 1000 মিটাৰ 1 কিলোমিটাৰ হয় তো 1 মিটাৰ ইজ ইকুৱেল টু 1/1000 কিলোমিটাৰ সো সেম আমি ফৰ্মুলা পুট কৰি দিলো তাৰ পাছত যেটো ভ্যালু পালো হে ভ্যালুটো ওয়াইজ আমি বহাই দিলো ইয়াত যে মিটাৰ পাৰ সেকেন্ড লাগে 100 মিটাৰ বাই 6 সেকেন্ড তো 100 মিটাৰ বাই 6 সেকেন্ড আমি বহাই দিলো আৰু কিলোমিটাৰ পাৰ আৱাৰত কনভাৰ্ট কৰাৰ কাৰণে এনেকে 1/1000 ইনটু 1 মানে ডিভাইডেড বাই 1/3600 তো 3600 টো ওপৰলৈ গুচি গল আৰু 1000 টো তলত আহিলে তো ইয়াৰ পৰা আমি পাই গলো 60 কিলোমিটাৰ পাৰ আৱাৰ নেক্সট যেটো প্ৰবলেম হৈছে হেতু কৈছে ডিসটেন্স বিটুইন দ্য টু প্লেसेस A and B is 1705 কিলোমিটাৰ what will be approx value in mile মানে টোটাল ডিসটেন্স টু ইন কিলোমিটাৰ দিয়া আছে আমি কিলোমিটাৰৰ পৰা মাইলত কনভাৰ্ট কৰিব লাগিব তো আমি ফৰ্মুলাটো পাই গৈছো যে 1 কিলোমিটাৰ ইজ ইকুৱেল টু 0.622 মাইল এটো এটা ফৰ্মুলা আছে যে কিলোমিটাৰ টু মাইল আকৌ 1 মাইল ইজ ইকুৱেল টু 1.609 কিলোমিটাৰ তো ইয়াত 1 কিলোমিটাৰ ইজ ইকুৱেল টু 0.622 মাইল তো ইয়াৰ পৰা আমি আকৌ বহাই দিম যে কিমান কিলোমিটাৰ লাগে 705 কিলোমিটাৰ মানে 705 ইনটু 0.622 তো ইয়াৰ পৰা আমি যেটো ভ্যালু পালো হেতু হৈছে 438.51 মাইল তো হেতু ওয়াইজ মানে যেটো এনসাৰৰ লগত ম্যাচ হ'ব হেতুই কারেক্ট আনসার তো নেক্সট যেটো পয়েন্ট কৈছে হেতু হৈছে নট এ স্কেলাৰ কোয়ান্টিটি মানে চাৰিটা অপচন আছে এনাৰ্জি পাৱাৰ ফোর্স এন্ড ইলেক্ট্ৰিক কারেন্ট তো আমি জানো যে ফোর্স তো এটা ভেক্টৰ কোয়ান্টিটি বিকজ ফোর্স ইজ ইকুৱেল টু মাস ইনটু এক্সিলারেশন ফোর্স ইজ ইকুৱেল টু মাস ইনটু এক্সিলারেশন এটো আৰু মাস ইনটু এক্সিলারেশন যেটো লগত আছে মানে এটা নিৰ্দিষ্ট এটা ডাইৰেকশন আছে এটো কাৰণে এটা ভেক্টৰ কোয়ান্টিটি ফোর্স তো ইয়াত ফোর্স ইজ এ ভেক্টৰ কোয়ান্টিটি নট এ স্কেলাৰ কোয়ান্টিটি বাকি এটা তো স্কেলাৰ হয় সো ইয়াত ফোর্স ইজ দ্য কারেক্ট আনসার তাৰ পিছৰ প্ৰবলেমটো কৈছে 1 কিলোৱাট আৱাৰ 1 কিলোৱাট আৱাৰটোক আমি মানে এনাৰ্জি ফৰ্ম মানে জুল কনভাৰ্ট কৰিব লাগে জুল ফৰ্মত তো জুলত যেতিয়া কনভাৰ্ট কৰিব লাগে 1 কিলো মানে কি 1000 10 to the power 3 10 to the power 3 হেতুকে 1 k বা 1 কিলো হিচাপত লোৱা হৈছে নেক্সট ওয়াট 1 ওয়াট ইজ ইকুৱেল টু 1 জুল পাৰ সেকেন্ড আমি মানে উলিয়াইছিলো যে পাৱাৰ ইজ ইকুৱেল টু যেটো এনাৰ্জি পাৰ ইউনিট টাইম সো 1 ওয়াট ইজ ইকুৱেল টু 1 জুল পাৰ সেকেন্ড আৰু 1 আৱাৰ টু মানে 3600 সেকেন্ড তো তেনেকৈ আমি পুট কৰি দিলো 1000 ইনটু 3600 আৰু মানে জুল পাৰ সেকেন্ড আহি গল জুল পাৰ সেকেন্ড আৰু ইফালে 3600 লগত এটা সেকেন্ড সো সেকেন্ড কেনসেল গল ইয়াত এই সেকেন্ডটো আৰু এই সেকেন্ডটো কেনসেল গল কাৰণ টু 1 বাই সেকেন্ড আছে তো ইয়াত ওলাই গল 3600000 জুল এটোৱে কারেক্ট আনসার অপশনৰ লগত নিমিলিব পাৰে বা মানে তাত যেটো কারেক্ট আনসার দিছে পেপাৰত হেতু নহবও পাৰে কিন্তু এটোৱে কারেক্ট আনসার তেনেকৈ তাৰ পিছৰ প্ৰবলেমটো কৈছে 1 ক্যালোৰি মানে কিমান জুল 1 ক্যালোৰি ইজ ইকুৱেল টু 4.2 জুল একচুয়ালি যেটো কারেক্ট আনসার হেতু হৈছে 4.2 ইয়াত মানে আৰু ডাঙৰকৈ লিখাইছে 4.184 মানে যেটো ম্যাচ কৰিব আৰু সিমিলাৰ থাকিব হেতুৱে কারেক্ট 4.184 ক্যালোৰিও হিটৰ ইউনিট হয় জুলও হিটৰ ইউনিট ক্যালোৰিটো ইন সিজিএস ফৰ্মত আৰু জুলটো এসআই ফৰ্ম এসআই বা এমকেএস যেটো স্ট্যান্ডাৰ্ড যেটো ফৰ্ম হেতু এসআই ফৰ্মত এনাৰ্জি ইউনিট বা হিটৰ হিট এনাৰ্জি ইউনিটটো আমি জুল বুলি কওঁ বাট ক্যালোৰিটো হিটৰ ইউনিটে হয় বাট ইন সিজিএস ফৰ্মত নেক্সট এলসিএম মানে লোৱেষ্ট কমন ফেক্টৰ এলসিএম উলিয়াব লাগে তো 30 36 48 60 চাৰিটা ভ্যালু দিয়া আছে সো 30 মানে 2 * 3 * 5 তেনেকৈ 36 48 60 ইয়াৰ ভিতৰত মানে গুটিকিটা থাকিব লাগিব মানে 2 2 2 2 0 2 2 চাৰিটাতে আছে সো এটা 2 ললো তেনেকৈ ইয়াত নেক্সট তিনটা 2 আছে তো হেতু পাৰ এটা 2 ললো তেনেকৈ বাকি তাৰপৰা ইয়াত দুটা 2 আছে ইয়াত দুটা 2 আছে ইয়াৰ পৰা হে দুটা 2 আহিলে তাৰ পিছত গুটিকিটাতে 3 আছে ইয়াত এটা 3 আহিলে
তাৰপাছতে 3 গোটেইকেইটাতে আছে তাৰপিছত ইয়াত এটা 3 এক্সট্ৰা আছে সেইটো 3 আহিলে তাৰপৰা 5ৰ পৰা এটা 5 আহিলে তাৰপৰা 720 সেইটো হৈছে LCM লোৱেষ্ট কমন ফেক্টৰ যদি সোধে বোলে HCF কিমান মানে লসাগু এণ্ড গসাগু এইটো হৈছে লসাগু এইটো লসাগু এটা হৈছে গসাগু গসাগু মানে কি যেটো হাইয়েষ্ট কমন ফেক্টৰ মানে কি ইয়াত মানে যেটো একদম কমন থাকিব যেনেকৈ 2 কমন আছে 2 গোটেইকেইটাতে আছে আৰু ইনটু 3 তো 3 দুগুণ 6 6টো হ'ব মানে HCF যেটো মানে একদম মানে গোটেইকেইটাতে একে থাকিব সো ইয়াত 720 ইজ দ্য কাৰেক্ট আনসাৰ ইয়াৰ পিছতে এটা প্ৰবলেম আছিলে এইটো 3 + 2 হোল স্কোয়ার মাইনাস 5 × 3 + 8 মানে 2 কিউব সো ইয়াত এইটো কাৰেক্ট আনসাৰটো এনেকুৱা হ'ব 3 + 2 মানে ইয়াত 3 + 2 বুলি ক'লে ইয়াত 5 আহিব 5 স্কোয়ার মাইনাস 5 × 3 প্ৰথমতে ব্ৰেকেটটো আহে সো ব্ৰেকেটত 5 স্কোয়ার মানে 25 তো 5 × 3 মানে হৈছে 15 and plus 8 2 cube মানে 8 মানে 5 স্কোয়ার মানে 25 minus 15 into 8 এইটো কারেক্ট আনসারটো হ'ব কিমান 25 কাৰণ 5 স্কোয়ার 25 হৈ গ'ল minus 15 plus 8 মানে হ'ব 18 is the correct answer 8 or 18 is the correct answer তাৰ পাছৰটো কৈছে 0.3 plus 0.33 plus 0.333 এইটো আমি বহাই ল'লো একেলগে যদি সিধা সিধিকে বহাব বিচাৰো 0.3 মানে 0.300 এই হিচাপত মানে ইজিলি আমি বহাই ল'ব পাৰো আৰু নবহালে এইটো মনতো কৰিব পাৰি এনেকৈ মই মানে একেবাৰে ডেসক্ৰাইব কৰি দিছো আৰু তিনিটা ভাগত তাৰপাছত মানে কিমান হ'ব 3 6 and 9 ইফালৰ পৰা চাবলৈ গ'লে প্ৰথমতে হ'ব 3 তাৰপৰা 3 3 6 তাৰপৰা 3 3 3 9 মানে 0.963 0.963 ইজ দ্য কাৰেক্ট আনসাৰ তাৰপিছত নেক্সট সুধিছে পাৰফেক্ট স্কোয়াৰ কোনকেইটা তো ইয়াত যিকেইটা অপশ্যন আছে তাৰ ভিতৰত অকল এইটোৱে পাৰফেক্ট স্কোয়াৰ নহয় বাকীকেইটা 24 স্কোয়াৰ 26 স্কোয়ার বা 27 স্কোয়ার কৰিলে ওলাই যায় কিন্তু এইটো যেটো ফর্ম আছে 628 25 স্কোয়ার 25 25 গুণ 625 625 হয় তো 625 plus 3 সো এটা পারফেক্ট স্কোয়ার নহয় এটো সো 628 ইজ দ্য কারেক্ট আনসার হিয়ার তাৰ পাছত নেক্সট 11 টো কৈছে 1/40 can be expressed in পাৰ্চেন্টেজত কনভাৰ্ট কৰিব লাগে পাৰ্চেন্টেজত আমি কনভাৰ্ট কৰিবলৈ জানো যে ইনটু 100 কৰিব লাগিব তো ইনটু 100 কৰিলো 2.5% তাৰ পাছত কৈছে 7% of 7 7% of 7 7% of 7 মানে কি 7/100 into 7 কাৰণ ইয়াত কৈছে of 7 মানে into 7 তো ইয়াত হৈ গ'ল 49/100 বা 0.49 নেক্সট হৈছে সেইটো সায়েন্সৰ হয় টেনসাইল স্ট্ৰেংথ অফ হুইচ মেটাল মানে এনহান্স বাঢ়ি যায় বাই হ্যামাৰিং অৰ ৰোলিং হ্যামাৰিং বা ৰোলিং কৰিলে বাঢ়ি যায় এইটো হৈছে কপাৰৰ যিটো টেনসাইল স্ট্ৰেংথ সেইটো বাঢ়ি যায় তাৰ পাছত হৈছে বেষ্ট কণ্ডাক্টৰ অফ ইলেক্ট্ৰিচিটি এইটো আগত মই এবাৰ কৈছিলোঁ আগৰ ভিডিঅ'ত যে কপাৰতকৈ হাইয়েষ্ট মানে কণ্ডাক্টিভিটিটো আছে সিলভাৰ কিন্তু সিলভাৰটো বেছি এক্সপেন্সিভ হোৱাৰ কাৰণে ম্যাক্সিমাম কপাৰ ইউজ কৰে প্ৰথমতে সিলভাৰ তাৰপা কপাৰ তাৰপিছত এলুমিনিয়াম আৰু তাৰপিছত আহিব ষ্টিল তো ইয়াত সিলভাৰ ইজ দ্য কাৰেক্ট আনসাৰ যদি সিলভাৰ অপশ্যনত নাথাকিলে হয় তেতিয়াহ'লে কপাৰ হ'ল হয় নেক্সট 15 টো কৈছে নট এন অ'ৰ অফ এলুমিনিয়াম তে এলুমিনিয়ামৰ কেইবাটাও অ'ৰ আছে এলুমিনিয়ামৰ এটা অ'ৰ হৈছে বক্সাইট তেনেকৈ ক্ৰায়লাইট এলুনাইট কেওলিন গোটেইকেইটা এলুমিনিয়ামৰে অ'ৰ হয় কিন্তু ডলোমাইটটো এলুমিনিয়ামৰ অ'ৰ নহয় ডলোমাইটটো একচুৱেলি মেগনেছিয়ামৰ অ'ৰ হয় মেগনেছিয়াম বা কেলছিয়ামৰ অ'ৰতো পৰে ডলোমাইট সো ডলোমাইট ইজ দ্য কাৰেক্ট আনসাৰ নেক্সট হৈছে মেল্টিং পইণ্ট অফ কপাৰ একচুৱেলি 1083 ডিগ্ৰী সেলসিয়াছ 1083 ডিগ্ৰী সেলসিয়াছ কিন্তু ইয়াত 83 নাই কিন্তু 85 আছে যেটো মানে নিয়াৰেষ্ট হ'ব তেতিয়া সিমিলাৰ হেতু দিব লাগিব তো ইয়াত 1085 ডিগ্ৰী সেলসিয়াছ আছে তাৰপিছত নেক্সট 17 টো কৈছে নট এ কণ্ডাক্টৰ অফ ইলেক্ট্ৰিচিটিৰ কণ্ডাক্টিভিটিটো নাই মানে এটা ইনসুলেটৰৰ কাম কৰে সো ইয়াত হ'ব কি মাৰ্কিউৰি মেগনেছিয়াম টাংষ্টেন এণ্ড লিড ইজ দ্য নট এ কণ্ডাক্টৰ অফ ইলেক্ট্ৰিচিটি কাৰণ লেডেদি ইলেক্ট্ৰিচিটিও পাছ হ'ব নোৱাৰে ভালকৈ আৰু ৰেডিয়েশ্যনো পাছ নহয় সেইকাৰণে সদায় আমি লেড ফয়েল দিওঁ যেতিয়া এক্সৰে টেষ্ট হয় বা আমি NDT নন ডিষ্ট্ৰাকটিভ টেষ্টিঙত আমি ডিছকাছ কৰিছোঁ যে তাত যেতিয়া ৰেডিয়েশ্যন টেষ্ট হয় তাত যেতিয়া এক্সৰে টেষ্ট বা গামাৰে টেষ্ট কৰে তেতিয়া তলত লেডৰ এটা মানে ফল দিয়া হয় ৰেলৰ এটা মানে স্ক্ৰীন দিয়া হয় যাতে মানে সেই ৰেটো লেডৰ স্ক্ৰীনটো পাছ হৈ যাব নোৱাৰে তো সেইটো কাৰণে তাত লিড ইজ দ্য বেড কণ্ডাক্টৰ অফ এই মানে ইলেক্ট্ৰিচিটি দ্যাট কাৰেক্ট আনসাৰ লিড তাৰপিছত নেক্সট 18 টো কৈছে নন ফেৰাছ মেটাল ওয়াইডলি ইউজড ফৰ ৱাটাৰ হিটিং ইনষ্ট্ৰুমেণ্ট ৱাটাৰ হিটিঙৰ কাৰণে আমি কপাৰ ইউজ কৰোঁ কাৰণ এই যিমানকেইটা আছে এইকেইটাৰ পিছত আটাইতকৈ কণ্ডাক্টিভিটি বেছি কপাৰৰে হয় সেইকাৰণে আমি কপাৰ ইউজ কৰোঁ তাৰপিছত নেক্সট 19 পইণ্টটো কৈছে most common solder is an alloy মেইনলি মানে যেটো alloy হয় solder সেইটো lead and tin হয় কিন্তু মানে solder wise পাৰ্চেন্টেজ বেলেগ বেলেগ থাকে 50% থাকে কমন solder 60 40 40 60 তেনেকুৱাও হয় কিন্তু যেটো alloy হয় সেইটো lead and tin
লেডৰ যিটো মেল্টিং পইণ্ট 327 ডিগ্ৰী চেলচিয়াছ আৰু টিনৰ 232 সেইকাৰণে যিটো চ'ল্ডাৰৰ যিটো মেল্টিং পইণ্টটো অলৱেজ বিল' 450 হয় ডিগ্ৰী চেলচিয়াছ তাৰপিছত নেক্সট 22 কৈছে হাইড্ৰমিটাৰ ইজ ৱৰ্কছ অন ফ্ল'টেশ্যন প্ৰিন্সিপল ফ্ল'টেশ্যন প্ৰিন্সিপলৰ ওপৰতে হাইড্ৰমিটাৰ কাম কৰে কাৰণ হাইড্ৰমিটাৰটো সদায় পানীৰ ওপৰত উপঙি থাকে নেক্সট 21 কৈছে ইউনিট অফ ভেলচিটি ইন CGS ইন MKSত বা SI ফৰ্মত হ'লে মিটাৰ পাৰ ছেকেণ্ড ইন CGSত চেণ্টিমিটাৰ পাৰ ছেকেণ্ড এই ছেকেণ্ডটো মানে CGS হওক MKS হওক FPS হওক ছেকেণ্ডে থাকিব খালি এইটো চেণ্টিমিটাৰ হৈ যাব চেণ্টিমিটাৰ পাৰ ছেকেণ্ড তাৰপাছত কৈছে 22 ইফ ৰেজিষ্টাৰ ইজ কণ্ডাক্টছ 0.08 এম্পিয়াৰ কাৰেণ্ট এট 120 ভল্ট কেলকুলেট দ্য পাৱাৰ তো আমি ফৰ্মুলাটো জানো যে পাৱাৰ ইজ ইকুৱেল টু কাৰেণ্ট ইনটু ভল্টেজ এইটো ফৰ্মুলা আমি আগত এবাৰ ডিছকাছ কৰিছোঁ ৰেজিষ্টেঞ্চ ৱেল্ডিঙৰ বা ৰেজিষ্টেঞ্চ যিটো মানে ৰেজিষ্টেঞ্চ R ইজ ইকুৱেল টু কি ইন টাৰ্মছ অফ ৰেজিষ্টেঞ্চ হিট ইজ ইকুৱেল টু I স্কোৱাৰ ইনটু RT I স্কোৱাৰ ইনটু RT তাত আমি ডিছকাছ কৰিছোঁ যে পাৱাৰ ইজ ইকুৱেল টু ভল্টেজ ইনটু কাৰেণ্ট তো ভল্টেজ ইনটু কাৰেণ্টত মানে যিটো পাৱাৰ আমি উলিয়াব লাগে তাত দিয়া আছে কাৰেণ্ট 0.08 এম্পিয়াৰ তো 0.08 বহাই দিলোঁ আৰু ভল্টেজ দিয়া আছে 120 ভল্ট 120 পুট কৰি দিলোঁ 9.6 ৱাট তাত ইউনিট একো কৰিব নালাগে কাৰণ কাৰেণ্ট আৰু ভল্টেজ মাল্টিপ্লাই কৰিলে পাৱাৰ হয় বা পাৱাৰ ইউনিট ৱাটছ ইয়াত 9.6 ৱাট কাৰেক্ট এনচাৰ নেক্সট 23 কৈছে 1 হৰ্চ পাৱাৰ ইজ ইকুৱেল টু কিমান কেতিয়াবা হৰ্চ পাৱাৰ বুলি কয় কেতিয়াবা HP দিয়া থাকে চ' 1 হৰ্চ পাৱাৰ ইজ ইকুৱেল টু 746 ৱাট তাৰপাছত 24 কৈছে ইউনিট অফ কাৰেণ্ট ইজ এম্পিয়াৰ এণ্ড ইট ইজ মেজাৰ্ড বাই এমিটাৰ যিটো ইনষ্ট্ৰুমেণ্ট সেই ইনষ্ট্ৰুমেণ্টৰ নাম হৈছে এমিটাৰ আৰু ইউনিটটো হৈছে এম্পিয়াৰ AMP বুলিও ধৰে AMPও কেতিয়াবা লিখা থাকে কেতিয়াবা অকল A বুলি থাকে তো সেইটো হৈছে মানে ইয়াৰ ইউনিট আৰু যিটো মানে তাৰ ইনষ্ট্ৰুমেণ্টৰ নাম হৈছে এমিটাৰ ইন টাৰ্মছ অফ ভল্টেজ যদি ভল্টেজৰ কথা সোধে তো ভল্টেজত যিটো মানে ইউনিট হয় সেইটো আমি ভল্ট বুলি লিখোঁ ভল্ট কিমান ভল্ট মানে ভল্টেজ আৰু যিটো মানে তোৰ ইনষ্ট্ৰুমেণ্টটো হৈছে ভল্ট মিটাৰ তেনেকৈ ইন টাৰ্মছ অফ ৰেজিষ্টেঞ্চটোত ওম এনেকৈ ওম বুলি লিখে বা এইটো এটা চিম্বল হয় সেইটো ওম মানে যিটো চিম্বল বা ইউনিট আৰু তাৰ যিটো মানে ইনষ্ট্ৰুমেণ্টটোৰ নাম হৈছে ওমোমিটাৰ বা মেগাৰ বুলিও কয় শ্বৰ্ট ফৰ্মত নেক্সট লাষ্ট 25 কুৱেশ্যনটো কৈছে যে ডিটাৰমাইন দ্য কাৰেণ্ট ফ্ল' ইন বাল্ব ফৰ্মুলা একে পাৱাৰ ইজ ইকুৱেল টু ভল্টেজ ইনটু কাৰেণ্ট তো ইয়াত দিয়া আছে পাৱাৰৰ ভেলু 60 ৱাট আৰু ভল্টেজ দিয়া আছে 220 ভল্ট তো ইয়াত আমি বহাই দিলোঁ এজ পাৰ দ্য ৰুল পাৱাৰ ইজ ইকুৱেল টু ভল্টেজ ইনটু কাৰেণ্ট তো কাৰেণ্টটো আমি উলিয়াব লাগে চ' পাৱাৰ বাই ভল্টেজ ক্ৰছ মাল্টিপ্লিকেশ্যন কৰি দিলে তো কাৰেণ্ট ইজ ইকুৱেল টু পাৱাৰ বাই ভল্টেজ আহি গ'ল পাৱাৰ দিয়া আছে 60 ভল্টেজ দিয়া আছে 220 চ' ইয়াত 60 বাই 220 ইজ 0.27 এম্পিয়াৰ ইউনিটত একো ক'ব নালাগে কাৰণ পাৱাৰৰ যিটো ইউনিট হৈছে W ইজ ইকুৱেল টু V ইনটু A চ' V ইনটু A ইয়াত ইউনিটৰ ফৰ্মুলাটো এইটোৱে চ' ইয়াত A ভেলু উলিয়াব হ'লে W বাই V চ' ইয়াত A ইজ ইকুৱেল টু W বাই V মানে ৱাট বাই ভল্ট চ' ইয়াত ৱাট বাই ভল্ট কৰিছোঁ আমি ইয়াত এইটো আমি পাৱাৰ বাই ভল্টেজ কৰাৰ লগে লগে এইটো ইউনিটটো ৱাট বাই ভল্ট হৈ গৈছে চ' সেইকাৰণে এইটো এম্পিয়াৰ A মানে এম্পিয়াৰ কাৰেণ্টৰ ইউনিট চ' ফ্ৰেণ্ডছ আজিলৈ ইমানেই ইয়াৰ পিছত আমি নেক্সট ভিডিঅ'ত আকৌ ইঞ্জিনিয়াৰিং ড্ৰয়িং ডিছকাছ কৰিম ONGC আগাৰতলা পেপাৰৰে আৰু এইখিনিকে চাই থাকিব এইখিনি ৰিভিজন দি থাকিব এইখিনি চিমিলাৰ কুৱেশ্যন আহিব ইমান হাই লেভেলো নাহে ইমান ল' লেভেলো নাহে বাট চিমিলাৰ লেভেল আহিব লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব থেংকছ ফৰ ৱাচিং